নাইকাৰ পৰা মই দুটামান সৰু সৰু বস্তু অৰ্ডাৰ দিছিলোঁ, সেইকেইটা আজি আহিছে। আহক চাওঁ কি আহিছে। এইটো ৰিমুভাৰ হয়, ফেচেছকানাডাৰ পৰা ৰিমুভাৰ এটা দিছিলোঁ। আৰু লগতে ফেচেছকানাডাৰে নীল কালাৰ কেইটামান দিছিলোঁ, সেইকেইটাও একেলগে আহিছে। এইকেইটা সৰু সৰু বস্তু আৰু মই অৰ্ডাৰ দিয়া। লগতে যিহেতু মোৰ এবাৰ বাৰ্থডে হয় এইটো মান্থত, গতিকে নাইকাৰ ফালৰ পৰা এটা গিফ্টো আহিছে। আহক সেইটো কি চাওঁ। আহিছে এইটো ফেচ মাস্ক, নাইকা স্কিন চিক্ৰেটছ আনমাস্ক জিনচেং এপ্ৰিকট ফৰ ব্লেমিছ ফ্ৰী ইউথফুল স্কিন। Thank you Nykaa for this. Thank you.